নমস্কাৰ মই দেত নহৰে স্টুডিওত মই প্ৰিয়াঙ্কা গাওপুৰ টকোবাৰী ৰঙাজানৰ নিখা ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছে হুছৰি দল কোহিয়াই নিয়া বাহন এখন দুৰ্ঘটনাগ্ৰস্ত হৈ মৃত্যু হৈছে পাঁচ গৰাকী যুৱক যুৱতী বাহনখনত আছিল প্ৰায় 20 জনীয়া হুছৰিৰ এটা দল আৰু দুৰ্ঘটনাৰ ফলত মৃত্যু হৈছে তিনি গৰাকী যুৱতী সহ দুজন যুৱকৰ কৰ মৃত্যু কাকুৱালি লব লগা হোৱা যুৱতী কেগৰাকী হৈছে ৰাধিকা দৈবাৰী বুদ্ধিমতী বড়ো আৰু বৰ্ণালী বড়ো নিহত যুৱক কেইজন হৈছে সঞ্জয় বসুমতাৰী আৰু কলিমন বসুমতাৰী আনহাতে গুৰুতৰভাৱে আহত হৈছে দলটোৰ আন পাঁচ গৰাকী বিহুৱা আটাই কেইজনৰ ঘৰ উত্তৰ কাৰিবিল আৰু পুৰণি গেৰেজ গাঁৱত দুৰ্ঘটনাগ্ৰস্ত বাহনখনৰ চালকজনে মদ্যপান কৰি থকাৰ অভিযোগ উত্থাপন কৰিছে বিহুৰ দলটোৰ একাংশ সদস্যই ইতিমধ্যে নিহতসকলৰ মৃতদেহ বিহালীলৈ প্ৰেৰণ কৰা হৈছে মৰণোত্তৰ পৰীক্ষাৰ বাবে কিছু সময় পিছতে নিহতসকলৰ মৃতদেহ আহি পাবহি গহপুৰত এতিয়া শোকাকুল পৰিৱেশে বিৰাজ কৰিছে সমগ্ৰ অঞ্চলত দুৰ্ঘটনা সংঘটিত হৈছে হুছৰি দল এটা আহি থকা এখন বাহন দুৰ্ঘটনাগ্ৰস্ত হৈছে আৰু কেইবাগৰাকীও সদস্য মৃত্যু হৈছে বাহনখনত আছিল প্ৰায় 20 জনীয়া হুঁচৰি এটা দল আৰু দুৰ্ঘটনাৰ ফলত মৃত্যু হৈছে তিনিগৰাকী যুৱতী আৰু দুজন যুৱকৰ কৰ মৃত্যু কাকুৱালি ল'ব লগা হৈছে যুৱতী কেইগৰাকী হৈছে ৰাধিকা দৈমাৰী বুদ্ধিমতী বড়ো আৰু বৰ্ণালী বড়ো তিনিগৰাকী যুৱতীৰ মৃত্যু হৈছে আৰু নিহত হৈছে দুজন যুৱক সঞ্জয় বসুমতাৰী আৰু কলিমন বসুমতাৰী আৰু ইতিমধ্যে কেইবাজনো আহত হৈছে যুৱক যুৱতী আহত হৈছে পাঁচজন তাৰ আটাইকেইজনকে ইতিমধ্যে চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে মই গাড়ীতে আছিলোঁ পিছফালে আছিলোঁ গাড়ীটো লাহে লাহে চলা কৈছোঁ বহুত স্পীড চলাইছিল কথাই নুশুনে আমাৰ গাড়ীটো পাল্টাই নাছিলে পাল্টু পাল্টু সময়ত মই জাম মাৰিলোঁ মানে গাড়ীৰ পৰা বাকী পাঁচজন যে ঢুকালে আচলতে তেওঁলোক কেনেকৈ ঢুকালে এনেদৰে মাজত আছিলে ন বহুত দুখ পালে চাগে গাড়ীটো পাল্টি গ'ল ন পূৰা লাগি গ'ল মোৰে চচৰে লাগিলে কিমানজন আছিলে তোমাৰ আমি আছিলোঁ 25-20 জন ৰাতি 12টামান বজাত মানে বহুত ষ্টেডল এটা পাৰ্টিয়ে বিহু মাৰি যাতে গ'লো কথা পতক মানে টকুবাৰী অকণমান ভিতৰত ৰঙাজান বুলি জেগা এটা তাৰমানে বলিপিকাত কমি 20 জন মানুহ বাঢ়ি আহিছিলে তাৰপিছত ড্ৰাইভাৰ নিয়ন্ত্ৰণ নিজৰ নিয়ন্ত্ৰণ হেৰুৱাই মানে বলি পিকআপখন পাল্টি যায় তাৰপিছত লগতে মানে স্পটেড 5টামান স্পটেড হৈ বাকীখিনি আহত মানে হৈ যায় গাইল হৈ তাৰপিছত কি সকল গাই লৈছে মানে বেছিভাগে বেছি ইঞ্জৰি হৈছে এইকেইটা মানুহ আমি তেজপুৰ মেডিকেললৈ ৰেফাৰ কৰিছোঁ আমি পোনপটীয়াকৈ সংযুক্ত হৈছোঁ আমাৰ গহপুৰ সাংবাদিক পলাশৰ সৈতে পলাশ আপোনাৰ ওচৰলৈ আহিছোঁ আৰু বিহুৰ আনন্দৰ মাজতে এক শোকাবহ পথ দুৰ্ঘটনা সংঘটিত হৈছে হুঁচৰি এটা দল দুৰ্ঘটনাগ্ৰস্ত হৈছে আৰু খবৰ অনুসৰি তিনিজন যুৱতী আৰু দুজন যুৱক নিহত হৈছে আৰু কেইবাগৰাকীও আছিলে প্ৰায় 20-25 জনীয়া দল আছিলে কেইবাগৰাকীও আহত হৈছে আহতসকলৰ অৱস্থা বৰ্তমান কেনেকুৱা হয় নিশ্চয়কৈ বিহুৰ সময়তে এক শোকাবহ দুৰ্ঘটনা প্ৰিয়ংকা আৰু পাঁচগৰাকীকৈ ইতিমধ্যে কিশোৰ কিশোৰীৰ লগতে এগৰাকী যুৱক কৰুণ মৃত্যুক দুৰ্ঘটনাত আঁকোৱালি ল'বলগীয়া হ'ল আৰু গোটেই গাঁওখনতে আচলতে কাৰিবিল গাঁওখনতে শোকৰ ছায়া বিৰাজ কৰিছে আৰু পাঁচগৰাকী যি
মৃতদেহ ইতিমধ্যে মৰণোত্তৰ পৰীক্ষা কৰি বিহালীৰ পৰা নিজা গাঁও কাৰিবিললৈ বৰ্তমান আহি আছে আৰু প্ৰায় পাঁচ দহ মিনিটৰ পাছতে নিজা গাঁওখনত এই মৃতদেহকেইটা আহি পাবহি আৰু গাঁওখনত এক শোকাকুল পৰিৱেশে বিৰাজ কৰি আছে আৰু আমি পুৱাৰ পৰা পৰিৱেশ সমগ্ৰ পৰিৱেশ দেখাই আছো আচলতে এক শোকত ভাগি পৰিছে সকলো আৰু যিহেতু সকলোৱে কৈছে যে চালকগৰাকীকে দোষাৰোপ কৰিছে কিয়নো চালকগৰাকীয়ে অত্যাধিক মদ্যপান কৰিছিল যাৰ ফলত এই কৰুণ ঘটনাটো সংঘটিত হ'বলৈ পালে আৰু ইতিমধ্যে প্ৰায় তিনি চাৰিগৰাকী যি কিশোৰ কিশোৰী আছিল তেওঁলোক কম পৰিমাণে আহত হোৱা তেওঁলোক চিকিৎসালয়ৰ পৰা ঘৰলৈ আহিছে আমি তেওঁলোকৰ লগতো কথা পাতিছোঁ তেওঁলোকৰ লগত আমি প্ৰতিক্ৰিয়া জানিবলৈ চেষ্টা কৰিছিলোঁ তেওঁলোকেও কৈছে যে হয় চালকজনে অত্যাধিক সুৰাপান কৰিছিলে বাৰে বাৰে চালকজনক কৈছিলে যে আপুনি গাড়ী চলাব নালাগে আমাক ইয়াতে নমাই দিয়ক আমি ইয়াৰ পৰা ঘৰলৈ বেছি দূৰ নহয় খোজকাঢ়ি যাওঁ কিন্তু চালকজনে কোনো ধৰণৰ কথা তেওঁলোকৰ নুশুনিলে চালকজনে দাবী ধমকিহে দিলে যে মই পাৰিম কিয় নোৱাৰিম আৰু এইডোখৰতে উল্লেখ কৰিব লাগিব যে তাৰে দুই তিনিগৰাকী যুৱকে কিন্তু গাড়ী চলাব জানে তেওঁলোকে কৈছিল যে চালকজনক যে গাড়ীখন আমাক দিয়ক আমি সুকলমে চলাই গাঁৱলৈ লৈ যাম আমি সুকলমে ঘৰ পাম কিন্তু সেয়া যেন হৈ নুঠিল চালকজনৰ মই মতালিৰ বাবে আচলতে কৰুণ মৃত্যুক সেই পাঁচগৰাকী কিশোৰ কিশোৰীৰ লগতে এগৰাকী যুৱকে কৰুণ মৃত্যুক আঁকোৱালি ল'ব লগা হ'ল আৰু কিছু সময়ৰ পাছতে প্ৰিয়ংকা পাবহি মৃতদেহ আৰু গাঁওখনত এক শোকাকুল পৰিৱেশে বৰ্তমান মুহূৰ্তত বিৰাজ কৰি আছে আৰু সকলো গাঁৱৰ লোক আহিছে খবৰ ল'বলৈ কাৰণ বিহুৰ আনন্দ আছিল গাঁওবাসীয়ে হুঁচৰি গোৱা কথাও আছিল আজি যি কাৰিবিল গাঁওবাসী ৰাইজ আছে তেওঁলোকে আজি হুঁচৰি গোৱাৰ কথাও আছিল বিয়লি ভাগলৈ কিন্তু যেন সকলোবিলাক শেষ হৈ গ'ল এগৰাকী চালকৰ বাবেই যেন সকলোৰে জীৱন এক প্ৰকাৰ মৃত্যুৰ মুখলৈ ঠেলি দিলে চালকগৰাকীয়ে যাৰ ফলত এইখন ঘৰ নিউজ এইটিন অসম নৰ্থ ইষ্টৰ দৰ্শকসকলে প্ৰত্যক্ষ কৰিছে এইখন ঘৰৰ পৰাই হুঁচৰি গাবলৈ ওলাই গৈছিল প্ৰায় দুগৰাকীকৈ যুৱক যুৱতীয়ে কিন্তু অৱশেষত ঘূৰি নাহিল একমাত্ৰ চালকজনৰ কাৰণে স্থানীয় যথেষ্টখিনি লোক আছে আৰু মই কৈছোঁ এইডোখৰতে আৰু খুব বেছি পাঁচ দহ মিনিটৰ ভিতৰত মৃতদেহ আহি পাব বুলি গাঁওবাসীয়ে জানিব দিছে দাদা কি ক'ব যিহেতু এক শোকাকুল পৰিৱেশে বিৰাজ কৰি আছে আৰু ক্ষন্তেক সময় পাছতে আমি গম পোৱা মতে পাবহি বুলি কৈছে হয়নে আহি পাইছে বুলি কৈ আছে বাৰু এতিয়ালৈকে টকৌবাৰী পালে বুলি কৈছে টকৌবাৰী পাৰ হৈছে পাৰ হৈছে বুলি কৈছে টকৌবাৰী পাইছে হয় আচলতে ঘটনাটো অতি দুৰ্ভাগ্যজনক চালকজনৰ কাৰণে সমগ্ৰ ঘটনাটো সংঘটিত হ'ল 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 নহয় জানো হয় এয়া পৰিৱেশ দেখাই আছো প্ৰিয়ংকা আচলতে সকলো শোকত ভাগি পৰিছে আচলতে কোনো প্ৰতিক্ৰিয়া তেনেদৰে প্ৰকাশ কৰিব পৰা নাই এই মুহূৰ্তত কাৰণ কিছু সময়ৰ পাছতে আৰু পাঁচ দহ মিনিটৰ পাছতেই মৃতদেহ আহি পাবহি কাৰণ এখন গাঁৱত পাঁচগৰাকীকৈ কিশোৰ কিশোৰীৰ লগতে এগৰাকী যুৱকে মৃত্যুক আঁকোৱালি ল'বলগীয়া হ'ল যাৰ ফলত বিহুৰ যি আনন্দ আছিলে সকলোবিলাক ম্লান পৰি গ'ল আৰু গাঁওবাসীয়ে এই কাৰিবিল গাঁওবাসীয়ে সন্ধিয়ালৈ বিয়লি ভাগলৈ হুঁচৰি গোৱাৰ কথা তেওঁলোকৰ আছিল আমাক জানিব দিয়া মতে কিন্তু এতিয়া কান্দোনৰ ৰোল উঠিছে কান্দোনত ভাগি পৰিছে সকলো গাঁওবাসী এতিয়া এই পৰিয়ালটিৰ বাসগৃহলৈ আহিছে কাৰণ ওচৰা ওচৰিকৈ আছে যি পাঁচজন কিশোৰ কিশোৰীৰ লগতে এজন যুৱক একৈছ বছৰীয়া মৃত্যু হ'ল প্ৰায় বৰ বিশেষ দূৰ নহয় ওচৰা ওচৰি গতিকে কেনেকুৱা এক পৰিৱেশৰ বিৰাজ কৰিছে সেয়া নিশ্চয় সকলোৰে অনুমেয় হৈ পৰিছে আৰু আমি পুৱাৰ পৰা পৰিৱেশ দেখাই আছোঁ শোকাকুল পৰিৱেশ বিহুৰ আনন্দৰ মাজতে হুঁচৰি গাবলৈ গৈ আচলতে যি টকৌবাৰী যি অঞ্চল আছে তাত এটা টাৰ্ণিং পাৰ হ'বৰ ধৰণতেই আচলতে নিয়ন্ত্ৰণ হেৰুৱাই গাড়ীখন বাগৰি পৰে যিহেতু টাটা মোবাইল আছিল খোলা আছিল টাটা মোবাইলখনৰ পাছফালে প্ৰায় পঁচিছৰ পৰা ত্ৰিছগৰাকী কিশোৰ কিশোৰীৰ লগতে যুৱক আছিলে আৰু যেতিয়া দুই পাল্টি খালে বুলি আচলতে জনাইছে হুঁচৰি যি গাবলৈ গৈছিল তেওঁলোকৰ যিসমূহ উভতি আহিছে তেওঁলোকে জনাইছে যে প্ৰায় দুই পাল্টি মাৰিছে আৰু দুই পাল্টিয়ে হয়তো হেঁচা মাৰি ধৰিলে যাৰ ফলত পাঁচগৰাকীকৈ এনেদৰে কৰুণ মৃত্যুক বিহুৰ পৰিৱেশৰ মাজতে সাৱতি ল'বলগীয়া হ'ল সকলো শোকত ভাগি পৰিছে আৰু ঘৰখনৰ কিছু পৰিৱেশ আমি দেখাম এই মুহূৰ্তত আৰু কিছু সময়ৰ পাছতে ইয়াত আচলতে মৃতদেহকেইটা পাবহি মৰণোত্তৰ পৰীক্ষা ইতিমধ্যে সম্পূৰ্ণ হৈ গৈছে বুলি বিহালীত আমি গম পাইছোঁ আৰু সকলো গাঁওবাসী আহিছে শোকাকুল পৰিৱেশ কান্দোনৰ ৰোল উঠিছে আমি ভিতৰৰ পৰিৱেশো আমি দেখাবলৈ চেষ্টা কৰিম আচলতে আমি ভাগি পৰিছোঁ এই মুহূৰ্ততে প্ৰিয়ংকা আচলতে আমিও শোকাকুল হৈ পৰিছোঁ এয়া আচলতে পৰিৱেশ কান্দোনৰ ৰোল উঠিছে আমি ভিতৰ ভাগৰ পৰিৱেশ তেখেতসকলৰ যি পিতৃ মাতৃ আছে সকলো ইতিমধ্যে সংজ্ঞাহীন হৈ পৰিছে বুলি ক'ব লাগিব হয় পলাচ আৰু এটা কথা জানিব বিচাৰিছোঁ যিহেতু বিহুৰ মাজতে এনেদৰে শোকাকুল ঘটনা সংঘটিত হৈছে কৰুণ ঘটনা সংঘটিত হৈছে আৰু সকলোৱে দোষাৰোপ কৰিছে চালকজনৰ ওপৰত এতিয়া চালকজনক কি কৰা হৈছে গ্ৰেপ্তাৰ কৰা হৈছে নে ক'ত আছে
হয় নিশ্চয়কৈ চালকজনক বৰ্তমান মুহূৰ্তলৈকে আচলতে আটক কৰিব পৰা হোৱা নাই, পলায়ন কৰি আছে আৰু চালকজনৰ সন্ধানত আৰক্ষীয়ে অনবৰতে অভিযান অব্যাহত ৰাখিছে আৰু যিকোনো প্ৰকাৰে আৰু বিয়লি ভাগৰ ভিতৰত চালকজনক কৰায়ত্ত কৰাৰ আশ্বাস প্ৰদান কৰে গাঁওবাসীক। চালকজনে আচলতে পাঁচোগৰাকীকৈ কিশোৰ কিশোৰীৰ যি জীৱন তেওঁলোক উঠি আহিছিল, উঠি অহা কিশোৰ কিশোৰী আছিল, পঢ়ি আছিল, কোনোৱে যথেষ্ট প্ৰতিভা সম্পন্ন আছিল, যদিও অতি দৰিদ্ৰ সীমাৰেখাৰ তলত বসবাস কৰা পৰিয়াল আছিল, কিন্তু তেওঁলোকৰ যথেষ্ট প্ৰতিভা আছিল, কিন্তু সেই প্ৰতিভা যেন পলিতে মৰহি যাবলগীয়া হ'ল একমাত্ৰ সেই উদণ্ড চালকজনৰ বাবে। আৰু মই ঘৰৰ পৰিৱেশ সেই শিক্ষণত দেখাই আছোঁ, শোকাকুল হৈ পৰিছে সকলোৰে চকুত। চকুলো বাইদেউ আপোনালোকৰ গাঁৱৰে আছিল? গাঁৱৰে আছিল, আমাৰ ভতিজা ছোৱালী হয়, কিনো ক'ম। হয়, এয়া চকুত চকুলো, আচলতে তেওঁলোকে এই মুহূৰ্তত যথেষ্ট শোকাকুল হৈ পৰিছে, গোটেই বাহিৰে ভিতৰে প্ৰকাৰ লোকে লোকাৰণ্য হৈ পৰিছে, কিয়নো অতি দুৰ্ভাগ্যজনক ঘটনা আছিল। হাঁহি ফূৰ্তি কৰি সন্ধিয়া 7 বজাত এই কাৰ্বিল গাঁৱৰ পৰা বিশ্বনাথ চাৰিআলিলৈ গৈছিল তেওঁলোক হুঁচৰি গাবলৈ, আৰু বিশ্বনাথ চাৰিআলিৰ পৰা উভতি আহি যি কাৰ্বিল গাঁও আছে বা টকৌবাৰী অঞ্চল আছে সেই অঞ্চলসমূহত তেওঁলোকে হুঁচৰি গোৱাৰ কথা আছিল, কিন্তু সেয়া যেন হৈ নুঠিল। নিয়তিৰ নিষ্ঠুৰতাৰ আচলতে বলি হ'বলগীয়া হ'ল একমাত্ৰ উদণ্ড চালকজনৰ কাৰণে সকলোবিলাক শেষ হৈ গ'ল। আৰু ইতিমধ্যে চালকজন পলায়ন কৰিছে, আৰু চালকজন শিৱসাগৰৰ মুন গগৈ বুলি কৈছে, তেখেত আচলতে চালকো আৰু এক মালিকো। তেখেতে এই কাৰ্বিল অঞ্চলত টকৌবাৰী অঞ্চলত তেখেতৰ কেইবাখনো চাহ বাগান আছে, আৰু তেওঁ কৈছিল যে আমি লৈ যাম হুঁচৰি গাবলৈ, তোমাক আমি লৈ যাম, তোমালোকক কোনো চিন্তা কৰিব নালাগে, তেনেদৰে আচলতে দলটিক লৈ গৈছিল। আৰু তাৰ পাছতে মই পূৰ্বতেও কৈছোঁ যে বাৰে বাৰে যেতিয়া নিশাৰ ভাগত তেওঁলোকে কৈছিল যে আপুনি গাড়ী চলাব নালাগে, আমাৰ জনা মানুহ আছে হুঁচৰি দলটি, গতিকে কোনোবা এজনক দিয়ক, কিন্তু ড্ৰাইভাৰজনে কোনো কথা নুশুনিলে, দাবী ধমকিৰে আচলতে তেওঁলোকক পাৰিম বুলি লৈ আহিলে, যাৰ ফলত এনেদৰে কৰুণ ঘটনা সংঘটিত হ'বলৈ পালে। দাদা, আপোনাৰ পৰা আমি জানিব বিচাৰিম গোটেই ঘটনাটো অতি দুৰ্ভাগ্যজনক ঘটনা, উঠি অহা 5 গৰাকী কিশোৰ কিশোৰী, এগৰাকী যুৱক হঠাতে নাইকিয়া হৈ গ'ল, নিশ্চয় বহুত দুখ লাগিছে, আৰু কি ক'ব সমগ্ৰ ঘটনাটো? না, আমিও এতিয়া কালি নিশাটোৰ পৰা এতিয়ালৈকে আমি ইয়াতেই আছোঁ, আমিও দুখত মৰ্মাহত হৈছোঁ যে আমাৰ কাৰিবিলৰ এই উত্তৰ কাৰিবিল গাঁৱৰ বড়ো ৰাইজ আৰু টকৌবাৰীৰ 7 নং ৱাৰ্ডৰ টকৌবাৰী মিচিং ৰাইজৰ মাজত এটা ওতঃপ্ৰোত আত্মীয় সম্বন্ধ আছিলে। যোৱাকালিয়েই মাত্ৰ নহয়, প্ৰতি বছৰে ইয়াৰ পৰা এটা হুঁচৰি টীম গৈ তাত হুঁচৰি গাই আশীৰ্বাদ দিয়ে, আশীৰ্বাদ লয়। গতিকে যোৱাকালি 30 জনীয়া টীম ইয়াৰ পৰা গৈছিল, গৈ হুঁচৰি গালে, লাষ্ট তেখেতসকল তাৰ পৰা ওলাই ঘৰমুৱা হৈছিলে। হৈ থাকোঁতে প্ৰায় LP স্কুলৰ কাষত গাড়ীয়ে ভাৰসাম্য হেৰুৱাই পেলাইছিল, তেতিয়া গোটেই দলটিৰ সদস্যসকলে হুলস্থুলীয়া পৰিৱেশ সৃষ্টি কৰি তেওঁলোকে নামিব বিচাৰিছিল। ড্ৰাইভাৰক বাৰে বাৰে অনুৰোধ কৰিছিল যে গাড়ীখন ৰখাই দি আমি নামিম, কিন্তু ড্ৰাইভাৰজনে কিয় জানো গাড়ীখন নাৰাখিলে, গৈ দ্ৰুতগতিত যোৱাৰ কাৰণে সেই টাৰ্ণিঙত লুটিবাগৰ মাৰিলে। মাৰি দিয়াৰ লগে লগে 3গৰাকী যুৱতী, 13, 14, 15 বছৰীয়া যুৱতী আৰু 2গৰাকী আৰু সেই বিষয়ে আমাক সবিশেষ জনাইছে। আৰু কিছু সময় পিছতে নিহতসকলৰ মৃতদেহ আহি পাব গহপুৰত। এতিয়া সমগ্ৰ অঞ্চল শোকাকুল হৈ পৰিছে, আৰু এয়া আছিলে পোনপটীয়া সম্প্ৰচাৰ গহপুৰৰ পৰা। ঘূৰি আহিম খবৰৰ মাজলৈ, কিন্তু তাৰ আগতে লৈছে এটা সৰু গুৱাহাটীত দুদিনীয়াকৈ আয়োজন কৰা হনুমান জয়ন্তীৰ আজি দ্বিতীয়টো দিন, আৰু ইতিমধ্যে পূজাথলীত উপস্থিত হৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ লগতে ত্ৰিপুৰাৰ মুখ্যমন্ত্ৰী বিপ্লৱ দেৱ। হনুমান জয়ন্তী অনুষ্ঠানৰ লগত সংগতি ৰাখি অনুষ্ঠিত হ'বলগীয়া যজ্ঞ অনুষ্ঠানত ভাগ ল'ব অসম আৰু মেঘালয়ৰ মুখ্যমন্ত্ৰী। 1000 সাধুসন্ত, 111,000 হনুমান চালিচা পঢ়িব, লগতে 1000 ভোৰতালৰ শব্দত মুখৰিত হ'ব আধ্যাত্মিক পীঠস্থান উত্তৰ গুৱাহাটী।
বিহুৰ আনন্দ উল্লাসৰ মাজতে গহপুৰৰ টকোবাৰী ৰঙাজানৰ নিশা ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছে। হুঁচৰি দল কঢ়িয়াই অনা এখন বাহন দুৰ্ঘটনাগ্ৰস্ত হয়। মৃত্যু হৈছে পাঁচগৰাকী যুৱক যুৱতীৰ। বাহনখনত আছিল প্ৰায় বিশ পঁচিশজনীয়া এটা হুঁচৰি দল আৰু দুৰ্ঘটনাৰ ফলত মৃত্যু হৈছে তিনিগৰাকী যুৱতী সহ দুজন যুৱকৰ। কৰুণ মৃত্যুক আঁকোৱালি ল'ব লগা হোৱা যুৱতীকেইগৰাকী হৈছে ৰাধিকা আৰু পুথিমতী ৰাধিকা দৈমাৰী আৰু পুথিমতী বড়ো আৰু বৰ্ণালী বড়ো আৰু যুৱক কেইজন হৈছে সঞ্জয় বসুমতাৰী আৰু কলিমন বসুমতাৰী। আনহাতে গুৰুতৰভাৱে আহত হৈছে দলটোৰ আন পাঁচজন বিহুৱা। আটাইকেইজনৰ ঘৰ উত্তৰ কাৰিবিল আৰু পুৰণি গেৰেজ গাঁৱত। দুৰ্ঘটনাগ্ৰস্ত বাহনখনৰ চালকজনে মদ্যপান কৰি থকাৰ অভিযোগ কৰিছে দলটোৰ একাংশ সদস্যই। ইতিমধ্যে নিহতসকলৰ মৃতদেহ বিহালীলৈ প্ৰেৰণ কৰা হৈছে মৰণোত্তৰ পৰীক্ষাৰ বাবে আৰু কিছু সময় পিছতে নিহতসকলৰ মৃতদেহ আহি পাবহি গহপুৰ। এতিয়া গহপুৰত শোকাকুল পৰিৱেশে বিৰাজ কৰা দেখিবলৈ পোৱা গৈছে। আমি সংযুক্ত হৈছোঁ গহপুৰৰ সাংবাদিক পলাশৰ সৈতে। পলাশ ফুকন, আপোনাৰ ওচৰলৈ আহিছোঁ। হয়, নিশ্চয়কৈ প্ৰিয়ংকা, ইতিমধ্যে কিছু সময় পূৰ্বে পাছতিকৈ মৃতদেহ আহি কাৰিবিল গাঁৱত পাইছেহি আৰু এক শোকাকুল পৰিৱেশে বিৰাজ কৰিছে। মই পৰিৱেশ দেখাইছোঁ পোনপ্ৰথমে। এনেদৰে আচলতে যথেষ্ট লোক, গাঁৱৰ লোক আহিছে, বিভিন্ন গহপুৰৰ সমগ্ৰ ৰাইজ আহিছে। আচলতে এনে এক শোকাকুল পৰিৱেশ হৈ পৰিছে আৰু ইতিমধ্যে মৃতদেহ আহি পোৱাৰ লগে লগে শোকাকুল পৰিৱেশে বিৰাজ কৰিছে। এই সময়ত আমি অসম্পাদিত ৰূপত দেখাব নোৱাৰোঁ, গতিকে যথেষ্ট শোকাকুল হৈ পৰিছে পৰিৱেশ। আৰু News18 অসম নৰ্থ ইষ্টৰ এয়া পোনপটীয়া সম্প্ৰচাৰ আমি দেখাবলৈ চেষ্টা কৰিছোঁ। এনেদৰে আচলতে এই মুহূৰ্তত আহি মৃতদেহ উপস্থিত হৈছেহি আৰু এক শোকাকুল পৰিৱেশে এই মুহূৰ্তত বিৰাজ কৰিছে। পাঁচগৰাকীকৈ কিশোৰ কিশোৰীয়ে প্ৰাণ হেৰুৱাবলগীয়া হ'ল দুৰ্ঘটনাত। আৰু হয়, একমাত্ৰ সকলোৰে চকুত সকলো কান্দোনৰ ৰোল উঠিছে, কাৰণ গাঁওখনৰ যেতিয়া পাঁচগৰাকীকৈ কিশোৰ কিশোৰী নাইকিয়া হৈ যায়, তাতকৈ আৰু হয়তো দুখ কি হ'ব পাৰে। এই মুহূৰ্তত সমগ্ৰ গাঁওবাসী আজি কান্দিছে, ঘৰে ঘৰে কান্দোনৰ ৰোল উঠিছে। আৰু এই মুহূৰ্তত আহি পাঁচটাকৈ মৃতদেহ আহি এম্বুলেঞ্চৰ জৰিয়তে নিজা বাসগৃহত ইতিমধ্যে মৃতদেহ আহি পাইছেহি। বিহালীত মৰণোত্তৰ পৰীক্ষা কৰাৰ পাছতেই এনেদৰে আচলতে মৃতদেহ আহি বৰ্তমান ঘৰ পাইছেহি। পোৱাৰ লগে লগে সমগ্ৰ সকলোৰে মাজত, ইয়াত উপস্থিত থকা সকলোৰে মাজত কান্দোনৰ ৰোল উঠিছে। প্ৰিয়ংকা হুঁচৰি গাব গৈছিল, বিহুৰ আনন্দৰ উল্লাসত তেওঁলোক মতলীয়া হৈ আছিল, বিচনা চাৰিআলিৰ হুঁচৰি গাব গৈছিল, কিন্তু ঘূৰি অহাৰ পথত আচলতে কোনেও ভবা নাছিল, কোনেও কল্পনা কৰা নাছিল আচলতে এনে এক ঘটনা সংঘটিত হ'ব। আৰু সেয়া পৰিৱেশ কাৰিবিল গাঁৱৰ, সমগ্ৰ কাৰিবিল গহপুৰবাসী আজি শোকত ভাগি পৰিছে। মই কিছু দৃশ্য দেখাম। এয়া তেওঁ মাতৃ আচলতে এক প্ৰকাৰৰ ভাগি পৰিছে। এয়া আচলতে এক শোকাকুল পৰিৱেশ মৃতদেহ আহি পোৱাৰ লগে লগে। চালকৰ ভুলৰ বাবে আচলতে এনে কৰুণ ঘটনাক সংঘটিত হ'বলৈ পালে এয়া লোকে লোকাৰণ্য এক সকলো আহিছে খবৰ ল'বলৈ, দুখৰ সমবাসী হ'বলৈ। কোনেও কল্পনা কৰা নাছিল যে বহু আনন্দ ফূৰ্তিয়ে দলটি ওলাই গৈছিল, সন্ধিয়া 7 বজাত ওলাই গৈছিল, কিন্তু উভতি যেন নাহিল, দুৰ্ঘটনা সংঘটিত হ'ল। ধন্যবাদ জনাইছোঁ এই মুহূৰ্তত। ইতিমধ্যে মৃতদেহ আহি পাইছেহি। যিকেইগৰাকী বিহুৱা দলৰ কেইবাগৰাকী সদস্য আছিলে, প্ৰায় 20 জনীয়া এটা দল আছিলে আৰু 5 গৰাকী যুৱক যুৱতী ইতিমধ্যে মৃত্যু হৈছে আৰু মৃতদেহ আহি পাইছেহি এতিয়া। আৰু সমগ্ৰ শোকাকুল পৰিৱেশে এতিয়া বিৰাজ কৰিছে।